हरिहर गुरु हरि राम कृष्ण शंकर गुरु हरि राम कृष्ण ब्रह्मस्त आम दशम पाणभागल आगे जो कल कृष्ण जन्म हर पिछत বসুদেৱে কৃষ্ণক স্তুতি কৰিছিল আৰু কৃষ্ণৰ পৰা যুগুতিসমূহ জানিবলৈ বিচাৰিছিল কেনেকৈ বহু ভগৱন্তই অতি আচৰণখিনি কৰিছে কাৰণ কংসই বধ কৰিবৰ কাৰণে আহিব এই কথাও বহু ভগৱন্তক জনাইছে এতিয়া বহু ভগৱন্তই কি কয় সেইখিনি শুনিবৰ কাৰণে বসুদেৱে অপেক্ষা কৰি আছে তাৰপিছত দৈৱকীয়ে চিন্তা কৰি ঈশ্বৰ বুলি জানি ভগৱন্তক স্তুতি কৰিবলৈ আৰম্ভ কৰিলে হে ৰাম মহাপুৰুষৰ চিহ্ন জানি মহাসতী হৰি তুতি কৰন্ত বিস্ময় হুয়াতি যিটো ব্ৰহ্ম ৰূপ নিৰাকাৰ নিৰঞ্জন তেন্তে তুমি জানিলো হাই খাতে নারায়ণ একু কালে মনুষ্যে মৃত্যুরনে রায় হাত নকরে ভকতি যাবে মাধব তু মাত দৈবকীয়ে মহাপুরুষ বুলি জানি মহাপুৰুষৰ চিহ্ন দেখি কৃষ্ণক পৰিতুতি কৰিলে অতি বিস্ময় হৈ ক'লে যে যি ব্ৰহ্ম আদি ৰূপ যাৰ তেওঁ নিৰাকাৰ তেওঁ এই নিৰঞ্জন আৰু তেওঁ এই সাক্ষাতে নাৰায়ণ মই তোমাক চিনি পালোঁ হে প্ৰভু তুমি এই গৰ্ভত মোৰ গৰ্ভত আহি পৃথিৱীৰ ৰক্ষাৰ কাৰণে তুমি জন্ম লাভ কৰিলা একো কালে কালেই মানুহে মৃত্যুৰ হাত সেৱাব নোৱাৰে যদি তোমাৰ ভকতি নকৰে এইবুলি দৈৱকীয়ে তুতি কৰিবলৈ আৰম্ভ কৰিলে হে ৰাম তোমাৰ অপাৱত যেবে কৰিলে আশ্ৰয় তেবে সুস্থ হৈয়া থাকে পৰম নিৰ্ভয় যেবে নষ্ট হইলে লোক মলা মহাপলয়ত তুমি মাত অবশেষে থাকা অন্তত এৰাম দুনা কাল রূপে হুয়া সৃজনারায়ণ তোমার চরণে আবে পখিলু হরণ দুর্ঘুর কংসক ভয়ে তনু কম্পমান ভকত হর ভয় হারি করা পরিত্রাণ তোমাক নজানে যে নমতে কংস পাপ ইটো দিব্য রূপ আবে সম্বরিও বাপ হে রাম তোমাতে খেলাগি উদ্বেগ করে মন শঙ্খ চক গদা পদ্ম ঢাকা নারায়ণ হে রাম কংখ ভয়ে কাম্পে অজ্ঞানীর মূর বুক এতেকে বুলিয়া ভৈল দৈব কিনি চুক তোমার পাওত আশ্রয় করিলে তেতিয়াই পরম নির্ভয় হয়ে সকলো সুস্থ হয়ে থাকে মহাপ্রলয়ত তেতিয়া সকলোবিলাক নষ্ট হল কেবল মাত্ৰ তুমিয়ে আছিলা আকৌ কাল ৰূপে তুমি সকলোকে স্ৰজন কৰিছা সেই তোমাৰ অভয় পাদ কংসৰ হৰণ হৰণে বকিলো কংসৰ অত্যাচাৰ সহিব নোৱাৰি সকলো ভয়ত কম্পমান হৈছে আমিও ভয়ত কম্পমান হৈ আছোঁ তুমি ভকতৰ ভয় হাৰি ইয়াৰ পৰা আমাক পৰিত্ৰাণ কৰা তোমাক নাজানে যিদৰে কংসই গতিকে তুমি যেন এই দিব্য রূপ আমরা তোমার লাগি আমার মন অতি উদ্বেগ হয় অতি আমি তোমার এই রূপত আকর্ষিত হয়েছ অতি আনন্দিত হয়েছ তুমি শঙ্খ চক্র গদা পদ্ম এই সমূহ সম্বরণ করা
কংসৰ ভয়ত মই অজ্ঞানীৰ কাৰণে মোৰ বুকু কঁপি আছে। এইদৰে দৈৱকীয়ে কৃষ্ণক স্তুতি কৰিবলৈ ধৰিলে। বাপাই সমস্ত এইখিনিতে আমি গম পালোঁ যে কৃষ্ণই দৈৱকী গৰ্ভত কেঁচুৱাৰূপে জন্ম লাভ কৰাৰ পাছতেই শংখ চক্ৰ গদা পদ্ম ধাৰি বিষ্ণুৰূপে দৰ্শন দিলে। বসুদেৱ দৈৱকীক এইদৰে দৰ্শন দিলে। মহাপুৰুষ গুৰুজনেও এই কথাটো লিখিছে, কৃষ্ণৰূপে দৈৱকৃত ভৈলা অৱতাৰ শংখ চক্ৰ গদা পদ্ম কৰত তোমাৰ কৃষ্ণৰূপে, তাৰমানে কৃষ্ণ শিশুৰূপে জন্ম হৈয়ে তেওঁ ৰূপ ল'লে, কাৰ নাৰায়ণৰ ৰূপ ল'লে, অৰ্থাৎ বিষ্ণুৰ ৰূপ ল'লে, শংখ চক্ৰ গদা পদ্মধাৰী হ'ল। এই কৃষ্ণই শিশুৰূপী কৃষ্ণই যে বিষ্ণু বা নাৰায়ণ, এই কথাটো বসুদেৱ দৈৱকীয়ে জন্মতে গম পালে, বা কৃষ্ণ বা বসুদেৱ দৈৱকীক দৰ্শন দিলে। গুৰুজনে অতি পানীহেন ভাষাত অমৃতময় এই কথা কীৰ্তনত লিখিছে, কৃষ্ণৰূপে দৈৱকীত ভৈলা অৱতাৰ শংখ চক্ৰ গদা পদ্ম কৰত তোমাৰ পীতবস্তে শুভে আতি শ্যাম কলে বৰ কমল লোচন চাৰু অৰুণয়ধৰ সুন্দৰ নাশিকা কৰ্ণে মকৰ কুণ্ডল কণ্ঠত কুষ্ঠ বহিৰে কিৰীতি উজ্জ্বল আপাদলম্বিত বন মালা জলে গলে শুভে আদি শিৱৎসৱ হল বক্ষস্থলে চাৰু চাৰি ভোজে জ্বলে অজানুলম্বিত হৰি কৰ হম উৰু বটুল বলিত চৰণ কমল যেন নৱ পদ্ম কুশ যাক দেখি ভকতৰ পৰম সন্তোষ প্ৰসন্ন বদন জ্বলে অলকাতি লক বসুদেৱে দেখিল অন্ত অদ্ভুত বালক। বহুতে প্ৰশ্ন কৰে যে কৃষ্ণ শিশুৰূপে জন্ম হৈছে মানুহৰূপে, বসুদেৱ দৈৱকীয়ে কেনেকৈ দেখা পালে কৃষ্ণৰ সমস্ত ৰূপ বা ঈশ্বৰৰ সমস্ত ৰূপ? আমি এই কথাটো জানিব লাগে যে প্ৰভু ভগৱন্ত নিৰ্গুণ নিৰাকাৰ হৈও তেওঁ সগুণ সাকাৰৰূপে এই পৃথিৱীত জন্ম লাভ কৰিছে, আৰু প্ৰভু ভগৱন্ত ইচ্ছা কৰিলেই ভকতৰ পূৰণাৰ্থে সকলোবিলাক লীলা তেওঁ দেখুৱাব পাৰে। এয়া ঈশ্বৰৰ কৰ্ম, আমাৰ সাধাৰণ মানুহৰ কৰ্ম নহয়। তেনে শিশুৰূপে জন্ম লৈয়ে এই বিষ্ণুৰ ৰূপ দৰ্শন কৰালে বসুদেৱ দৈৱকীক, কাৰণ বসুদেৱ দৈৱকীয়ে জানিব লাগিব যে তেওঁ ঈশ্বৰ, আৰু এই ঈশ্বৰ দৰ্শনৰ কাৰণেই ইমান দিনে বসুদেৱ দৈৱকীয়ে প্ৰভু ভগৱন্তক স্তুতি কৰি আছিল আৰু পুত্ৰৰূপে পাবৰ কাৰণে আশা কৰি আছিল। এই কথা কৃষ্ণই নিজেই বসুদেৱ দৈৱকীৰ আগত ক'ব, যেতিয়া দৈৱকীয়ে ক'লে যে হে প্ৰভু, তুমি এতিয়া তোমাৰ এই ঈশ্বৰৰ ৰূপ ঢাকি শিশুৰূপ লোৱা আৰু কেনেকৈ তুমি ৰক্ষা হ'বা, তোমাৰ যুগুতি কি, সমস্তখিনি বৰ্ণনা কৰা, এইবুলি দৈৱকীয়েও আশা কৰি থাকিল। তেতিয়া কৃষ্ণই ক'লে, হে ৰামে হেন শুনি সাক্ষী মাতি লন্ত চক্ৰপাণী উপৰি জন্মৰ কথা শুনা দুয়ো প্ৰাণী পূৰ্বতে আছিলা তুমি পিঞ্চি নামে হতি বসুদেৱ আছিলা হু তপা প্ৰজাপতি হে ৰাম সৃষ্টি কৰি বাক ব্ৰহ্মা দুয়োকো দেখিলা শুনি দুয়ো প্ৰাণী ঘূৰ তপ আচৰিলা সহিলা হিম মহাৰৌদ্ৰ বৃষ্টি বাট বায়ু পক্ষী থাকা কতো ভুঞ্জি পকা পাত এৰা মাৰা দিলা মোক তপ কৰি আখৰিখ বহি গৈল দিব্য বাঢ় হাজাৰ বৰিষ এই ৰূপে দেখা দিয়া বোলো লোৱা বৰ
ভোলা হাতে কহু ক তোমা তুমি এহি হুক বুলি মই গইলু বড় দিয়া নুবুজিলা মুখ মুত মুহিলে ক মায়া হে কৃষ্ণই বসুদেব দৈবকী আগত প্ৰকাশ কৰিলে হে বসুদেব দৈবকী তোমালোক দুয়ে পূৰ্বজন্ম কথা শুনা তুমি আগৰ জন্মত তুমি পিঞ্চি নামে সতি আছিলা আৰু বসুদেৱ আছিলে সুতপা প্ৰজাপতি আপোনাৰ সকলোৱে জানে বাপ বান্ধৱাই মাতৃ সমস্ত মহাভাগত শাস্ত্ৰই সকলোকে সতী বুলি কোৱা নাই সতী বুলি কাক কৈছে যিসকল কেৱল ঈশ্বৰৰ ভক্ত বা যিসকলৰ কেৱল ঈশ্বৰতে ৰতি প্ৰীতি ঈশ্বৰৰ গুণ নামেই যাৰ জীৱনৰ লক্ষ্য উদ্দেশ্য সেইসকলক সতী বুলি কোৱা হয় গতিকে আমি গম পালোঁ যে দৈৱকী আগৰ জন্মত পিঞ্চি নামে সতী আছিল অৰ্থাৎ ঈশ্বৰৰ ভক্ত আছিল আৰু বসুদেৱ আছিল সুতপা প্ৰজাপতি যিসকলক ব্ৰহ্মাই সৃষ্টিৰ কাৰণে আদেশ কৰিছিলে সেইসকলক প্ৰজাপতি বুলি কোৱা হৈছিলে তাৰ ভিতৰতে সুতপা প্ৰজাপতি হিচাপে বসুদেৱ আছিল আৰু সৃষ্টি কৰিবৰ কাৰণে দুয়োকে ব্ৰহ্মাই আদেশ কৰিলে তেওঁলোকে তেতিয়া কি সৃষ্টি কৰিব এই কথা ভাবি তেওঁলোকে দুয়ে তপ আচৰণ কৰিলে হিম ৰ'দ বৃষ্টি আদি সহি কেৱল বায়ু ভক্ষণ কৰি গছৰ পকাপাত খাই তেওঁলোকে প্ৰভু ভগৱন্তক স্তুতি কৰিবলৈ ধৰিলে আৰু প্ৰভু ভগৱন্তই এইদৰে 12,000 বৰ্ষ তপস্যা কৰাৰ পিছত দেখা দিলে তেতিয়া তেওঁলোক দুয়োয়ে ক'লে যে আমাক আন একো বৰ নালাগে কেৱল তোমাৰ নিচিনা সন্তান আমাৰ হওক কৃষ্ণ প্ৰভু ভগৱন্তই এইদৰে বৰ দিয়াৰ পাছত ক'লে মই তোমাক লোকক তোমালোকৰ ভক্ত হ'ম বুলি বৰ দিলোঁ গতিকে সেই কৰ্ম মই কৰিব লাগিলে হে ৰামে লোকত নেদেখি মোৰ ৰূপে গুণে পিঞ্চি গৰ্ভ নামে পুত্ৰ ভুলো আপোনে আদিতি কাশ্যপ পাছে ভৈলা হাতুৰা দুই সিজন্মটো উপজিলো বা মনৰূপ হৈ তৃতীয় জন্মত আবে নিজৰ ৰূপ ধৰি উপজিলো তোমাতে সত্য ৰক্ষা কৰি ব্ৰহ্মৰূপে চিন্তা নুহি কৰা পুত্ৰ স্নেহ ইজন্মে অৱশ্যে মুখ পাইবাই এৰি দেহ তেতিয়া প্ৰভু ভগৱন্তই দৈৱকীক ক'লে যে তোমালোকক কথা দিয়া মতে মই প্ৰথমে পিঞ্চি গৰ্ভ নামে পুত্ৰ হ'লো সেই সময়তে অৰ্থাৎ পিঞ্চি আৰু সুতপা প্ৰজাপতিৰ সন্তান হিচাপে পিঞ্চি গৰ্ভ হিচাপে তেওঁ প্ৰথম পুত্ৰ হ'ল আৰু দ্বিতীয় গৰ্ভত পিঞ্চি আৰু সুতপা প্ৰজাপতি হ'ল অদিতি আৰু কাশ্যপ তেওঁলোকৰ পুত্ৰ হিচাপে বামন ৰূপে প্ৰভু ভগৱন্ত অৱতাৰ ধাৰণ কৰিলে আৰু তৃতীয় জন্ম তেওঁলোক হ'ল দৈৱকী আৰু বসুদেৱ আৰু তেওঁলোকৰ পুত্ৰ হিচাপে কৃষ্ণই জন্ম লাভ কৰিলে গতিকে কৃষ্ণই বসুদেৱ দৈৱকীক ক'লে যে তোমালোকে মোক ব্ৰহ্মৰূপে ঈশ্বৰৰূপে চিন্তা কৰিব নালাগে তোমালোকে মোক পুত্ৰ স্নেহ কৰা পুত্ৰ হিচাপে ভাল পোৱা পুত্ৰ হিচাপে মোক যি লালন পালন কৰিব লাগে সেইখিনি কৰিবা সেইখিনি কৰিলেই এটা সময়ত গৈ তোমালোকে অৱশ্যেই মোক এৰি মোৰ এই দেহ মই দিয়া এই দেহ এৰি মোক তোমালোকে পাবাগৈ এইটো খাটাংকৈ মই তোমাক ক'লোঁ বহুতে ভাবে যে আমি নিৰ্গুণ নিৰাকাৰ ব্ৰহ্মক চিন্তা কৰিলেহে ঈশ্বৰক পাম বা ঈশ্বৰ সাধনা কৰিলেহে এই পৃথিৱীৰ মায়ামোহৰ পৰা আঁতৰি গৈ ঈশ্বৰক সাধনা কৰিলেহে আমি ঈশ্বৰক পাম কিন্তু মহাভাগৱত শাস্ত্ৰই বা মহাপুৰুষ গুৰুজনে আমাক এই পৰম কঠিন সাধনা কৰিবলৈ কোৱা নাই মহাপুৰুষ গুৰুজনে আমাক অতি সহজ সৰলভাৱে ঈশ্বৰৰ সগুণ সাকাৰ ৰূপত চিন্তা চৰ্চা কৰি অৰ্থাৎ সগুণ সাকাৰ ৰূপৰ লীলা কৰ্মসমূহকে চিন্তা বা
লীলা কর্মসমূহ আচরণ বা গুণ বর্ণনা বা শ্রবণ কীর্তন এইসমূহকে করবলে কৈছে। এতিয়া কৃষ্ণরূপে দৈবকী ঘৰত দৈবকী গর্ভত আবির্ভাব হয়ে নন্দ যশোদাৰ ঘৰত কৃষ্ণই যিবিলাক লীলা কর্ম করলে সেই লীলা কর্মসমূহকে আমাৰ দৰে সাধাৰণ মানুহক স্মরণ করবলে কৈছে, শ্রবণ করবলে কৈছে, কীর্তন করবলে কৈছে আৰু এই সমূহ লীলা কর্ম আচরণ করবলে কৈছে। অর্থাৎ কৃষ্ণ যেনেকৈ গোপী সকলৰ গীত গাইছে আমি ভকত সকলৰ লগত ঈশ্বৰৰ গীত গাব লাগে, কৃষ্ণই যিদৰে সকলোৰে উপকাৰ কৰিছে আমিও তেনেদৰে উপকাৰ কৰিব লাগে, কৃষ্ণই যেনেকৈ ভকত সকলৰ প্ৰতি প্ৰেম ভক্তি প্ৰদৰ্শন কৰিছে আমিও কৰিব লাগে। এইদৰে কৃষ্ণ লীলা কৰ্মসমূহ কৰোঁতে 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 জীৱসমূহে ঈশ্বৰৰ ৰূপ পাবলৈ সক্ষম হ'ব। পৰম দুৰ্বুদ্ধ ব্ৰহ্মতত্ত্ব সাধনা কৰাতকৈ এই সগুণ সাকাৰ ঈশ্বৰৰ গুণলীলাসমূহ সাধনা কৰাটো সহজ। এইকাৰণে এই সাধনাৰ পথটো আমাক দিছে কৃষ্ণই নিজেও। ইয়াতে বসুদেৱ দৈৱকীক ক'লে যে তোমালোকে মোক পুত্ৰ স্নেহ কৰিলেই গৈ এসময়ত মোক পাবাগৈ। আৰু মহাপুৰুষ শংকৰদেৱেও আমাক ক'লে যে কৃষ্ণৰ এই সগুণ সাকাৰ ৰূপৰ লীলা কৰ্মসমূহ আচৰণ কৰিলেই স্মৰণ কৰিলেই শ্ৰৱণ কীৰ্তন কৰিলেই আমি ঈশ্বৰক পাম। গতিকে আমি সকলোৱে এইবাৰ পৰাই সমস্ত মহাপুৰুষে দিয়া এই পথেদি আচৰণ কৰিব লাগে। বহুতে ভাবে যে এই সগুণ সাকাৰধাৰী কৃষ্ণৰ ৰূপ লীলাসমূহ আচৰণ কৰিলেই জানো নিৰ্গুণী আকাশ ব্ৰহ্মক পাম। তেনেহ'লে তেওঁলোকে নিৰ্গুণী আকাশ ব্ৰহ্ম সাধনা কৰা পথ বিচাৰি ল'বলৈ বিচাৰে শাস্ত্ৰৰ জৰিয়তে বেদৰ জৰিয়তে, কিন্তু তেওঁলোকে সেই পথ বৰ দুষ্কৰ হোৱাৰ কাৰণে বিচাৰি নাপায় আৰু পথভ্ৰষ্ট হৈ যায়। সেইকাৰণে কৈছে চাৰি বেদ অষ্টাদশ স্মৃতি নিৰন্তৰ এহি দুই চক্ষু জানা বামন হবৰ, তাকে বোলে কণাজাৰ এক চক্ষু নাই দুই গুণ জানিলে অন্ধ বুলি সমুদায়, হেন অন্ধ সমূহ ভাগৱত ধৰ্ম ধৰি লগৰী ফুৰন্তে তাৰ নিপিচলে ভৰি। বহুতে শাস্ত্ৰ পঢ়ে, স্মৃতি শাস্ত্ৰ পঢ়ে, বেদ পঢ়ে, তেওঁলোকৰ জ্ঞান আৰ্জন হয়, এইসমূহ তেওঁলোকৰ একো একোটা চকু হয়, কিন্তু তেওঁলোকে সম্পূৰ্ণ শাস্ত্ৰ অধ্যয়ন কৰি তাৰ সম্পূৰ্ণ তত্ত্ব আয়ত্ত কৰি ব্ৰহ্ম সাধনা কৰিব নোৱাৰে। তাৰ বিপৰীতে ঈশ্বৰৰ লীলা কৰ্মসমূহ আচৰণ কৰি অতি সহজে ভাগৱত ধৰ্ম কৰি এই মানুহে সংসাৰৰ পাৰ পাব পাৰে কৃষ্ণ। তাৰপিছত কৃষ্ণই বসুদেৱ দৈৱকীৰ আগত তেওঁ যুগুতিসমূহ শুনাবলৈ ধৰিলে। হে ৰাম কংশ কহংকীয়া যে বে শুনি পাই থৈনিয়া মোক গকুলত পলুৱাই উপজীৱে যুগ মায়া যশোদাৰ ঘৰে মোক থৈয়া তাংক লৈ আশিও সত্তৰে এহি বুলি তাসম বাক বিষ্ণু ভৈলা চুপ দুহান্তরে আগত ভৈল অন্তরূপ। হে রাম কৃষ্ণর আদেশে পাশে বকু দেবে শুনি ভাগিলনি হল তান পাওত আপুনি পুত্ৰক কুলাত লয়া বজাই বেখু যন্তয়ে উপজিল যুগ মায়া যশোদাত হন্তে পালি পহৰীয়া নগৰীয়া দাৰি জন দেৱীৰ প্ৰভাৱে হবে ভুলা হচেতন নিদা গয়া পৰিল যতে ক আছে ৰখি জাগি যিবা আছে সিও নেদেখিলে আখি বিহতক পাত আতি আতু পেটংকাৰে ধাৰ হব বান্ধি আছে লোহাৰ হাংগাৰে দেখি বসুদেৱৰ আপুনি চুতে দ্বাৰ সূৰ্য দৰ্শনে যেন গুচে অন্ধকাৰ। হে ৰাম পালি পহৰীয়া হবে নেজানিলে কেও কৃষ্ণ ককুলাত লয়া জান্ত বসুদেৱ। কৃষ্ণই ক'বলৈ ধৰিলে যে মোক কংশ মোৰ কাৰণে কংশৰ বাবে তোমালোকে ভয় কৰিব নালাগে, ইয়াৰ উপায় শুনা। মোক নি গকুলত পলুৱাই থোৱা, তাতে যশোদাৰ ঘৰত যুগমীয়া উপজিব,
মোক ধৰি তেওঁ সত্তৰে লৈ আহা, এইবুলি বিষ্ণুৱে মনে মনে থাকিলে আৰু পুনৰ শিশুৰূপ হৈ দৈৱকীৰ কোলাত থাকিলে। আৰু কৃষ্ণৰ আদেশ বসুদেৱে শুনি তেওঁ চেতন আহিল আৰু তেওঁ পুত্ৰক লৈ যাবলৈ ল'লে। ইফালে যশোদাৰ ঘৰত যোগমায়া উপজিলে। পালি পহৰীয়া নগৰৰ দ্বাৰৰখীয়াসমূহ সকলো দেৱী প্ৰভাৱত অচেতন হৈ গ'ল। তেওঁলোকে য'তেই আছে ত'তেই নিদ্ৰা গৈ টোপনি গৈ পৰি থাকিল। যি বা জাগি আছে তেওঁ একো দেখা নাপালে। বৃহৎ বৃহৎ দুৱাৰবিলাক লোহাৰৰ দাং দি মৰা আছে। এইসমূহ সকলো বসুদেৱে দেখে যে নিজে নিজে খুলি গৈছে। যেনেকৈ সূৰ্য উদয় হোৱাৰ লগে লগে আন্ধাৰ নাইকিয়া হৈ যায়, সেইদৰে সকলো বাট নিকণ্ট হ'ল। পালি পহৰীয়া কোনেও নেজানিল। কৃষ্ণ কোলা লৈ বসুদেৱে আগবাঢ়ি যাবলৈ ধৰিলে। কৃষ্ণ কৃষ্ণ হে ৰাম, বৰিষে কণিকা মেঘে ওপৰত গাজে, সোণাই ধৰিলা চত্ব আখি হৰ পৰাজে। হে ৰাম, বাৰিষাৰ যমুনা নদী ফেনে ফুটুকাৰ, ঢৌ দেখি লাগে ভয় ভাগে বজোৱাৰ। কৃষ্ণক দেখিয়া ভয়ে বাট দিলা মাজে, ৰামক দিল অন্ত যেন পন্থ হিন্দু ৰাজে। অপ্ৰয়াসে বসুদেৱে জনু যমুনা চৰাইল, এক নিমিষতে গৈয়া গকুলক পাইল। নিদ্ৰা গৈয়া গোৱাল সকল সুতীয়া আছে, অচেতন যশোদাক দেখিলন্ত পাছে। কৃষ্ণক থৈলন্ত টান শয্যাত হুৱাই, তাহানে কন্যাক লৈ আসিল দুনাই। দৈৱকীৰ আগে হুৱাই হুৱাই থৈলা মহাবল, পূৰ্ববতে পিন্ধিলন্ত আপুনি নিহল। দুনাই দুৱাৰত হবে কপাত লাগিল, শিশুৰ কন্দন শুনি পহৰি জাগিল। হে ৰাম, নৱৰন্তে ৰখি আকম খত দিলা জান দিল, শুনা প্ৰভু দৈৱকীত পুত্ৰই উপজিল। বসুদেৱে আগবাঢ়ি যাবলৈ ধৰিলে। মেঘে বৰষুণ দিছে, ওপৰত গাজনি মাৰিছে। এনে দেখি সৰ্পৰাজে আহি তাৰ ওপৰত বসুদেৱৰ ওপৰত কৃষ্ণৰ ওপৰত ছাতি স্বৰূপে ধৰিলেহি। যমুনাখন ফেনে ফুটুকাই ভৰি পৰিছে, দেখি অতি ভয় লাগে। কিন্তু যমুনাই কৃষ্ণক নিয়া দেখি ভয়তে বাদ দিলে। যেনেকৈ ৰামক সাগৰে লংকালৈ যাবলৈ বাদ দিছিল, এইদৰে অতি অপ্ৰয়াসে বসুদেৱে যমুনাৰ পাৰ হৈ গ'ল। আৰু এক নিমিষতেই অৰ্থাৎ অতি সোনকালেই গৈ গকুল পালেগৈ। দেখা পালে গোৱালসকল সকলো হৈ আছে, যশোদাও অচেতন হৈ আছে। কৃষ্ণক তাতে থৈ হোৱাই তাত জন্ম হৈ থকা কন্যাক লৈ আহিল আৰু আনি দৈৱকীৰ কোলাত শুৱাই দিলেহি। পূৰ্ববতে আকৌ বসুদেৱ দৈৱকীয়ে লোহাৰ শিকলিবিলাক পিন্ধিলে, অৰ্থাৎ নিজে নিজে লোহাৰ শিকলিবিলাক তেওঁলোকৰ লাগি গ'ল। আৰু দুৱাৰবিলাক আপোনা আপুনি জাপ খালে, দুৱাৰ দুৱাৰত যি শলা মৰা আছিল সকলোবিলাক আগৰ দৰে হ'ল। আৰু শিশুৰ কন্দন শুনি পেলাই ৰখীয়াবিলাকে কংসক গৈ খবৰ দিলে, প্ৰভু শুনা দৈৱকীৰ পুত্ৰ উপজিলে। কৃষ্ণ কৃষ্ণ হে ৰাম, শুনি কংস উঠিল বিবল হুয়া বৰ, এহি মোৰ মৃত্যু বুলি দিলে কলৰ। পথত পৰন্তে যাই আউল যাউল কেশ, যমজেন ভৈল সুতি গৃহত প্ৰৱেশ। এই কথা শুনাৰ লগে লগেই কংসই শোৱাৰ পৰা একেজাপে উঠি আউল বাউল চুলি কেশেৰে সৈতে ভয়ত কম্পমান হৈ মোৰ মৃত্যু
জন্ম হ'ল বুলি লৰিবলৈ ধৰিলে। আৰু একে লৰে গৈ সতী গৃহত অৰ্থাৎ বসুদেৱ দৈৱকীক য'ত বন্দীশালত বন্দী কৰি ৰাখিছিল তাত গৈ পালেগৈ। যেন তেওঁ যম কৃষ্ণক বধ কৰিবৰ কাৰণে গৈ উপস্থিত হৈছে। সেই বাবাই সমস্ত প্ৰকৃততে আপোনাৰ সকলোৱে জানে যে কংসও আছিল কৃষ্ণৰ একান্ত ভকত, কিন্তু তেওঁ শত্ৰুৰূপে কৃষ্ণক জ্ঞান কৰি মুক্তি পাবৰ কাৰণে এইসমূহ কৰি আছে। যদিও তেওঁ এই জনমত এই কথাটো চেতন নাই, তথাপি তেওঁ শত্ৰুভাৱেৰে কৃষ্ণক সাধনা কৰি আছে। কৃষ্ণক দেখিবৰ কাৰণে, কৃষ্ণক পাবৰ কাৰণে তেওঁ সকলো সময়ত উদগ্ৰীৱ হৈ আছে। অৰ্থাৎ ঈশ্বৰ কৃষ্ণক কোনোৱে যদি শত্ৰুভাৱেও পায় তেওঁ মুক্ত হয়, কাৰণ তেওঁ জগতৰ ঈশ্বৰকে পালে, আন কাকো পোৱা নাই। ভক্তিভাৱে পালেতো কথাই নাই। সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক কৈছে যে কৃষ্ণক যেই যেনেকৈ য'ত পাইছে অঘাসুৰ বকাসুৰ পুতনা কালি সকলোৱে শত্ৰুভাৱে পায়ো মুক্তি লাভ কৰিলে, কংসও মুক্তি লাভ কৰিব। গতিকে আমি হবে এই মহাভাগ্যৱান হৈ প্ৰেম আৰু ভক্তিভাৱে ঈশ্বৰক পালে আমাৰ যে কত পুণ্য হ'ব, সেইকাৰণে আমাক এই ভক্তিৰ পথ দিছে আৰু আমিও এই ভক্তিৰ পথেৰে আগবাঢ়িব লাগে। সেইকাৰণে গুৰুজনে কৈছে আমাক, হে ৰাম কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে, ধৰিবা সংসাৰ হৰি কথা ক শ্ৰৱণে, হেন জানি একচিতে শুনা সাৱধানে, নেৰিবা কীৰ্তন যাবে প্ৰাণ থাকো ইমানে। হে ৰাম ঘোৰ কলি যুগে জন্ম লোভে যত প্ৰাণী, পাপ সাগৰত তল গৈলে হেন জানি, তাক উদ্ধাৰিবে মনে কৃষ্ণ কি পাময়, করিলা বিস্তর নিজ পুণ্য কীর্তি ছয়, ভকত জনর অনুগ্রহর কারণে করিলা অনেক লীলা প্রভু নারায়ণে, আক এক চিত্তে মনে যিটো কৰৈ পান, দূর হুই দুঃখ সুখ যতে কৈ জ্ঞান, হেন জানি বুধ জন আছে যার মতি, করা সাবধানে চিত্ত কৃষ্ণ ভকতি, হে রাম তেবে খেতরিবা ঘুর সংসার সাগরে, কলি যুগে ধর্ম আর নাহিয়াত পরে, কলিৰ ভয়ত ত্ৰাস হুয়া ধৰ্ম যত, একস্থানে হুয়া ৰৈল হৰিৰ নামত, জানি এক চিত্তে ফুৰা ৰাম নাম গাই, সমস্ত ধৰ্ম কলা গ পাইবা একে ঠাই, ইষে পৰমাৰ্থ তত্ত্ব চাৰিও বেদৰ, সমস্ত দেৱৰ ৰাজা কৃষ্ণ খে ঈশ্বৰ, হে রাম সমস্ত ধর্মর রাজা মাধবর নাম, জানি নিরন্তরে নরে বোলা রাম রাম, হরি রাম রাম রাম। বাপায় সমস্ত মহাপুৰুষ গুৰুজনে নিজকে কৃষ্ণৰ কিংকৰ বুলি কৈ সমস্ত নৰলোকক আহ্বান জনাইছে যে মহাপুৰুষ কৃষ্ণৰ গুণনাম শ্ৰৱণ কীৰ্তন যাতে আমি কোনেও নেৰো। এই কলিযুগত সকলো জন্ম লাভ কৰি সকলোৱে মহা পুণ্য লাভ কৰিছে যে ঈশ্বৰ কৃষ্ণৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰিবলৈ পাইছে। আনহাতে কলি পাপৰ মলেৰে পূর্ণ হৈ থকা এটা যুগ, তথাপিতো ভকতজনৰ অনুগ্ৰহৰ কাৰণে প্ৰভু ভগৱন্ত নিজৰ পুণ্য কীৰ্তিচয় ইয়াতে থৈ গৈছে, আৰু এই কীৰ্তিসমূহ অতি আনন্দ মনেৰে যি পান কৰে তেওঁ সকলো দুখ সুখ অজ্ঞান সকলোবিলাক নাশ হৈ যায়। সেইকাৰণে আমি সকলোৱে সাৱধানে কৃষ্ণত মাত্ৰ ভকতি কৰিব লাগে। কলিযুগত আন একো ধৰ্ম নাই, কলিৰ ভয়ত সমস্ত ধৰ্মসমূহ গৈ নামত শৰণ লৈছে। এই কথা জানি আমি সকলোৱে ঈশ্বৰৰ নাম ল'ব লাগে, আৰু এই পৰমাৰ্থ চাৰিওবেদৰ হাৰ এই কাৰণে কৃষ্ণত মাত্ৰ আমি কেৱল এক শৰণ লৈ
গৈ কৃষ্ণৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰিব লাগে। সমস্ত দেৱতাসমূহৰ ৰজা কৃষ্ণ, সমস্ত ধৰ্মৰ ৰজা ঈশ্বৰৰ নাম। গতিকে এই কথা জনাৰ পিছত আন কৰ্ম আমি কৰিবলৈ বিচাৰিব নালাগে। বহুতে ভাবে বা পায় সমস্ত আমি বেদ অধ্যয়ন কৰিব লাগে, বেদ সাধন কৰিব লাগে। এজন দাৰ্শনিক পণ্ডিতে কৰিছে যে এখন বেদ অধ্যয়ন কৰিবলৈ কথাখিনি বুজি পাবৰ কাৰণে 28 বছৰ সময় লাগে। গতিকে 4খন বেদ অধ্যয়ন কৰিবলৈ আমাক কিমান সময় লাগিব বা পায় সমস্ত 100 ওপৰত যাব। আমাৰ আয়ুস কিমান? আমাৰ আয়ুস বেছি নহয়। গতিকে আমি বেদ অধ্যয়ন যেনিবা কৰিলোৱেই তাক জানো আচৰণ কৰিব নালাগিব। গতিকে আমি বেদ অধ্যয়ন কৰি তাক আচৰণ কৰাটো আমাৰ জীৱনৰ কাৰণে সম্ভৱ নহ'ব। এই কথাটো জানিয়েই সৃষ্টি পাতনিতে নাৰায়ণে ব্ৰহ্মাক ক'লে, হে ব্ৰহ্মা, মই বেদ ৰচনা কৰিছোঁ অৰ্থাৎ জগতৰ সূত্ৰসমূহ ৰচনা কৰিছোঁ, এইসমূহ মানুহে আয়ত্ত কৰিব নোৱাৰিব। গতিকে তুমি এই বেদৰ হাৰ নিৰ্ণয় কৰি নৰলোকক দিয়া। তেতিয়া ব্ৰহ্মাই 4খন বেদকে অধ্যয়ন কৰিলে। চাৰিও বেদক ব্ৰহ্মায়ে আনি বিচাৰিলা তিনি বাৰ প্ৰমাণী, এহিমানে মাত কৰিলা হাৰ হৰি কীৰ্তনে খেতৰৈ সংসাৰ। ব্ৰহ্মাই 4খন বেদক তিনিবাৰ তিনিবাৰকৈ পঢ়িলে। পঢ়াৰ পিছত তেওঁ এটাই সাৰ সিদ্ধান্ত উলিয়ালে যে ঈশ্বৰৰ নাম গুণ কীৰ্তনে সংসাৰ তাৰণ কৰিব পাৰে। 4 বেদৰ পৰা 4টা অক্ষৰ আনিছে, ঋগবেদৰ পৰা না, ঋগ যজুৰ্বেদৰ পৰা ৰা, অথৰ্ববেদৰ অন্তস্থ য়, ঋগ যজু হাম বেদৰ পৰা অন্তস্থ য়, আৰু অথৰ্ববেদৰ পৰা মধুনীয়া ন, অৰ্থাৎ নাৰায়ণ নাৰায়ণ। এই নাৰায়ণ শব্দটো আনিছে, তাৰমানে ঈশ্বৰৰ নাম বস্তু আনিছে। নাম বস্তু হাড় বেদৰ পৰা কাঢ়ি আনিছে। যেনেকৈ আমি গাখীৰৰ পৰা মাখন অৰ্থাৎ তাৰ হৰখিনি কাঢ়ি অনা যায়, তাতেই গাখীৰৰ সমস্ত গুণ থাকে, তদ্ৰূপ বেদৰ পৰা হাড় কাঢ়ি আনি এই ঈশ্বৰৰ নাম বস্তু পাই ব্ৰহ্মাদেৱে আমাৰ সকলোকে দিছে। গতিকে আমি সকলোৱে এই হাৰ বস্তু গ্ৰহণ কৰিব লাগিব। সেইকাৰণে গুৰুজনে কৈছে, নেলাগে ভক্তিত দেৱ দীৰ্যৰেখি হৈবে, নেলাগে সম্ভিত শাস্ত্ৰ বিস্তৰ জানিবে, তপ জপ যজ্ঞ নানা হবে বিড়ম্বন, কেৱল ভক্তিতে তুষ্ট সন্ত নাৰায়ণ, কেৱল ভক্তিতে তুষ্ট সন্ত নাৰায়ণ। আহক আমি মহাপুৰুষৰ এই বাণীয়েই জীৱন ধন্য কৰিবলৈ আগবাঢ়ো। কৃষ্ণ বা সমস্ত আজি ইমানতে আমি সামৰিছো। অপৰাধ বিনাশন্ত জনাম নাৰায়ণ, জানি নামে ভুগিলো শৰণে, আন গতি নাহিকে মৰণে, অপৰাধ ক্ষমা কৰি তুমি লৈ আহিলে হৰি, মোক ৰক্ষা কৰিছনে ৰাম মোক। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা জন কল্পতৰু, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু। কৃষ্ণ ঔ হৰি ঔ ৰাম, কৃষ্ণ ৰাম অপৰাধ বিনাশন, কৃষ্ণ মাধৱ কৃষ্ণ।